स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। मीन पालन बर्तमानर पटभूमित अति लाभजनक पेशा, सेहे मीन पालनक कोआ हय सूर्যোদয় খণ্ড। মীন পালনত তুলনামূলকভাৱে কম কষ্ট আৰু কম মূলধন বিনিয়োগৰ বিপৰীতে অধিক লাভৱান হোৱাৰ থল থাকে। বিজ্ঞানৰ অগ্ৰগতিৰ লগে লগে মীন পালনো নিত্য নতুন ৰূপত যাত্ৰিস্কাৰ হৈ আহিছে। আধুনিক প্ৰযুক্তিৰ উন্মেষ আৰু বিভিন্ন উন্নত কৰ্ষণ পদ্ধতিৰ সফল প্ৰয়োগেৰে মীনখণ্ড অহৰহ পৰিৱৰ্ধিত তথা সমৃদ্ধ হৈছে। শেহতীয়াকৈ প্ৰযুক্তি কৌশলৰ সমান্তৰালভাৱে প্ৰায়োগিক আৰু ব্যৱস্থাপনা চিন্তাধাৰাটো পৰিৱৰ্ধিত ৰূপে সফলতা কঢ়িয়াই আনিছে। তেনে এক নব্য প্ৰায়োগিক কৌশল হ'ল কৃষক উৎপাদক কোম্পানীৰ ধাৰণা। কৃষক উৎপাদক কোম্পানীৰ গঠনেৰে মীন পালনত নব্য চিন্তাধাৰা সফলভাৱে উন্মোচিত হোৱাটো শুভ লক্ষণ। তেনে এক অনুকৰণীয় চানেকি হ'ল নলবাৰী জিলাৰ মুকালমুৱা অঞ্চলৰ বৰ্ণিবাৰী গাঁৱৰ মৰা চাউল খোৱা কৃষক উৎপাদক কোম্পানী। কৃষক উৎপাদক কোম্পানী দেশৰ কৃষিখণ্ডৰ উন্নয়নৰ এক অনন্য ৰূপৰেখা। দেশৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী মহোদয়ৰ সপোন বাস্তৱায়িত কৰিবলৈ আমাৰ ৰাজ্যখনতো এক বুজন সংখ্যক কৃষকে কৃষক উৎপাদক কোম্পানী গঠনেৰে বিভিন্ন কৃষি উন্নয়নমূলক কাম কাজৰ জৰিয়তে নিজৰ অৰ্থনৈতিক উন্নয়ন প্ৰশস্ত কৰিব এক প্ৰচেষ্টাত ব্ৰতী হৈছে। তেনে এক অনুকৰণীয় চানেকি হ'ল নলবাৰী জিলাৰ মুকালমুৱা অঞ্চলৰ মৰা চাউল খোৱা কৃষক উৎপাদক কোম্পানী। এই কোম্পানীটিয়ে মুখ্যতঃ মীন পালন অৰ্থাৎ মীনক উপজীৱ্য হিচাপে লৈ বিভিন্ন কৃষি সম্পৰ্কীয় কাম কাজ অব্যাহত ৰাখিছে আৰু এই কাম কাজসমূহৰ জৰিয়তে তেওঁলোকে নিজে স্বনিয়োজন সম্ভৱ কৰাৰ লগতে এই অঞ্চলটোৰ আৰ্থসামাজিক উন্নয়নো প্ৰশস্ত কৰিছে। আজি আমি আহিছোঁ মুকালমুৱা অঞ্চলৰে মৰা চাউল খোৱা কৃষক উৎপাদক কোম্পানীটোৰ পামলৈ। আমি জানিব চেষ্টা কৰিম তেওঁলোকৰ কাম কাজ আৰু তেওঁলোকৰ কাম কাজৰ আধাৰত আমি জনসাধাৰণক জনাব চেষ্টা কৰিম কৃষক উৎপাদক কোম্পানীৰ জৰিয়তে কিদৰে অৰ্থনৈতিক উন্নয়ন প্ৰশস্ত কৰিব পাৰি আৰু কৃষি উন্নয়ন সম্ভৱ কৰিব পাৰি। আহকচোন আমি এই কোম্পানীটোৰ অভ্যন্তৰলৈ সোমাই যাওঁ, তেওঁলোকৰ কাম কাজৰ কিছু অনুৰণন উপভোগ কৰোঁ আৰু জানিব চেষ্টা কৰোঁ তেওঁলোকৰ বিভিন্ন আৰ্থসামাজিক উন্নয়নমূলক পদক্ষেপ। মৰা চাউল খোৱা কৃষক উৎপাদক কোম্পানী নলবাৰী জিলা মীন বিভাগৰ অন্যতম সম্ভ্ৰম। কোম্পানীটিৰ পাম প্ৰাংগণত বাৰ্তালাপ হৈছিল জিলা মীন উন্নয়ন বিষয়া ত্ৰৈলোক্য চালৈৰ লগত। মৰা চাউল খোৱা আমাৰ FPG যিটো ফাৰ্মাৰ্ছ প্ৰডিউচাৰ কোম্পানী, এই কোম্পানীটো বৰক্ষেত্ৰী ব্লকৰ আণ্ডাৰত নলবাৰী ডিষ্ট্ৰিক্টত হয় আৰু ইয়াৰ তেওঁলোকৰ তাৰমানে প্ৰথমতে তেওঁলোকৰ FPGৰ কনচেপ্টটো নাছিলে। যেতিয়া গম পালে যে প্ৰডিউচাৰ কোম্পানী এটা হ'লে তেওঁলোকৰ বহুত সুবিধা হয়, যেনেকৈ আগতে চেল্ফ হেল্প গ্ৰুপ আছিলে, FPG আছিলে, তাৰপৰা FPGবিলাক কনভাৰ্ট কৰি গোটেইবিলাক লগ লাগি আমি এই বৃহত্তৰ এৰিয়াত FPG এটা গঠন কৰিছোঁ, যিটো FPG অকল তাৰমানে ফাৰ্ম ফিছ ফাৰ্মৰ লগত জড়িত তেওঁলোক নহয়, তেওঁলোকৰ হৰ্টিকালচাৰ আছে, তেওঁলোকৰ এগ্ৰিকালচাৰ ছেক্টৰ আছে, গোটেইখিনি সামৰি আমাৰ এপাৰ্টৰ আণ্ডাৰত এটা FPG গঠন হৈছে। আৰু এওঁলোকৰ মেইন উদ্দেশ্য হৈছে কি, যিহেতু এইটো বৃহত্তৰ অঞ্চল এটা মাছৰ কাৰণে বিখ্যাত আৰু ইয়াতে মেইনলি মাছৰ লগত ধান খেতিটো কৰে, গোটেই যিহেতু মাছৰ পৰা উৎপাদন হয়, ধান খেতিৰ লগত উৎপাদন হয়, কিন্তু তেওঁলোকে যিখিনি উৎপাদন হ'লেও যিখিনি পইচা পাব লাগিছিল, যিখিনি বেনিফিট হয়, সেই বেনিফিটখিনি পোৱা নাছিলে। যেতিয়া FPGটো ফৰ্ম হ'ল
এনেকৈ গোটেইখিনি বস্তু একগোট কৰি মাৰ্কেটত যেতিয়া এৰি দিয়ে তেতিয়া তেওঁলোকৰ বেছি লাভ হ'ল। আৰু সেইটো কনচেপ্ট লৈ তেওঁলোকে আৰু বিভিন্ন ধৰণৰ কাম কৰি আছে, যেনেকৈ এগ্ৰিকালচাৰৰ পৰাই তেওঁলোকে ধান কটাৰ কাৰণে, ধান মৰাৰ কাৰণে এখন তেওঁলোকে এটা মেচিনো পাইছে এফ পি জিৰ থ্ৰুৰে, প্লাছ তেওঁলোকে তেনেকৈ মৰাপাত খেতি কৰি আছে, প্লাছ সৰিয়হৰ যিটো খেতি তেওঁলোকে কৰি আছে, আৰু মাছৰ উৎপৰিও এইখিনি বস্তু তেওঁলোকে কৰি আছে, যাৰ পৰা তেওঁলোকে অধিক উৎপাদন পাই আছে। তাৰমানে মীন পালনক মুখ্যত্ব হিচাপে লৈ তেওঁলোকে বিভিন্ন কাম কৰি আছে। মুঠতে আমি জনাত 500 মান তেওঁলোকৰ অংশীদাৰ আছে, বাঢ়ি আছে অংশীদাৰ বাঢ়ি আছে। যিহেতু আমাৰ যোৱা বছৰৰ পৰা বস্তুটো এফ পি জিটো ষ্টাৰ্ট হৈছে, বেছিদিন হোৱা নাই, চালুকীয়া অৱস্থাতে আছে, অদূৰ ভৱিষ্যতে আৰু বহুত ফাৰ্মাৰ লগ লাগিব তাত। তেওঁলোকে যিখিনি কাম কৰিছে সেই কামখিনিয়ে তেওঁলোকক যথেষ্ট সফলতা আনি দিছে। নিশ্চয় নিশ্চয়। ধৰক এই বস্তুখিনি তেওঁলোকে যিখিনি উৎপাদন কৰে, বিক্ৰী বাই গোটেইখিনি তেওঁলোকে নিজে কৰে, তেওঁলোকে আৰম্ভ কৰিছে, তাৰমানে তেওঁলোকে বস্তুখিনি একগোট কৰি বস্তুটো বিক্ৰী কৰে। যেনেকৈ ইয়াতে হোলচেল মাৰ্কেট আছে, ইয়াতে ৰিটেইল চেলত কি হয়, কেতিয়াবা কি হয়, মাছবিলাকৰ দামবিলাক কেতিয়াবা বেছি পায়, কেতিয়াবা কম পায়। হোলচেল মাৰ্কেটত এটা এভাৰেজ এটা হেৰি থাকে, যদি তেওঁলোকে যদি মাৰ্কেট ষ্টাডিটো কৰে, ধৰক নলবাৰীত যিখিনি আছে বা বৰলীয়া পাৰত আছে বা ভেটাপাৰাত আছে বৰপেটাত আছে, তেওঁলোকে য'তে দামটো বেছি বা তাত মাছখিনি লৈ যায়, তাত বিক্ৰী কৰে। ধৰক এওঁলোকৰ এই সফলতাৰ যিটো উত্তৰণ, এইটো দেখি আমি জনাত নলবাৰীত আৰু বহু কৃষকে বা মীন পালকে এই ধৰণৰ কৃষক উৎপাদক কোম্পানী গঠন কৰিব আগবাঢ়ি আহিছে। সেই সম্পৰ্কে আপুনি অকণমান আভাস দিব। এতিয়া নলবাৰীত বৰ্তমান আমাৰ 3টা এফ পি জি আছে ফিচাৰী ৰিলেটেড, মীনৰ লগত জড়িত নলবাৰী ডিষ্ট্ৰিক্টত, আৰু অদূৰ ভৱিষ্যতে আৰু তেওঁলোকে আগবাঢ়ি আছে, কাৰণ নলবাৰীত কমেও 24,000-ৰ ওপৰত বেছি পুখুৰী আছে, 24,000 ওপৰত পুখুৰী আছে। গতিকে এই ক্ষেত্ৰত ধৰক আমাৰ 3টা এফ পি জিত যদি হয়, ধৰক মোটামুটি 1700-2000 ফাৰ্মাৰ আছে, আৰু অধিক ফাৰ্মাৰ আছে, তেওঁলোকে এইখিনি কনচেপ্ট লৈ তেওঁলোকে আৰু বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি আছে, আৰু সেই ক্ষেত্ৰত এপাৰ্টে আমাক যথেষ্ট সহায় কৰি আছে। আমাক এটা কথা কওক যে প্ৰথমতে আপোনালোকে পোষকতা কৰিছিল আত্মসহায়ক গোট এছ এইচ জি, তাৰপিছত আপোনালোকে ক'লে এফ পি জি কৃষক উৎপাদক গোট, তাৰপিছত আপোনালোকে ক'লে এফ পি চি কৃষক উৎপাদক কোম্পানী। এই কৃষক উৎপাদক কোম্পানীলৈ যে আহিলে, ইয়াৰ বিশেষ সুবিধা বা ইয়াৰ বিশেষ ইতিবাচকতাটো কেনেধৰণৰ? এফ পি জি হ'লে কি হয়, আমাৰ 12 বা 20 মেম্বাৰ থাকে, ফাৰ্মাৰ্ছ প্ৰডিউচাৰ গ্ৰুপ যিটো কয়, গোটেই 20 মেক্সিমাম থাকে, ধৰক 20 মাজতে গোটেইখিনি বস্তু হয়। কিন্তু কোম্পানী যেতিয়া আহিব তেতিয়া আপোনাৰ তাত কোনো সংখ্যাৰ লিমিট নাথাকে, ফাৰ্মাৰ আমাৰ 1000 হ'ব পাৰে, 600 হ'ব পাৰে, গোটেই তেওঁলোকৰ বিভিন্ন ধৰণৰ এংগুলত তাৰমানে তেওঁলোকৰ বেনিফিট আছে। 20 পৰা যিটো বেনিফিট হয় বা 20 লগ লাগি যিখিনি কাম কৰিব, 1000 লগ লাগি নিশ্চয় তাতকৈ বেছি ভাল কাম হ'ব। মানে এইটো কোম্পানী আইনৰ অধীনত, কোম্পানী আইনৰ অধীনত তেওঁলোকৰ ৰেজিষ্ট্ৰেচন, মানে এটা কোম্পানী চলাৰ কাৰণে যিখিনি নীতি নিয়ম, তেওঁলোকো কৃষি খণ্ডৰ কোম্পানী বুলিও সেই গোটেইখিনি নীতি নিয়ম পালন কৰি আছে। আৰু এইটো 2টা বস্তু তেওঁলোকৰ লেগুনা আছে, তেওঁলোকে আগবাঢ়ি আছে, বৰং যিহেতু এইটো চালুকীয়া অৱস্থাতে আছে, মাহেকে পোষেকে তেওঁলোকৰ সভা হয়, সভা হয় তেওঁলোকৰ, আপোনালোকৰ বিষয়ববীয়াসকল আহে। নিশ্চয় নিশ্চয়। মই থুৰতে আপোনাৰ পৰা এটা কথা জানিব বিচাৰিম যে এনেধৰণৰ যিসকল 3টা আপুনি ক'লে যে 3টা এনেকুৱা ধৰণৰ কোম্পানী ইতিমধ্যে গঠন হৈছে, এই 3টা কোম্পানীৰ অগ্ৰগতি সন্তোষজনক আজিৰ তাৰিখত সন্তোষজনক। আৰু তেওঁলোকে বিভিন্ন ধৰণৰ বস্তু, এতিয়া ধৰক আমাৰ আগতে ভেলু এডেড প্ৰডাক্ট বুলি যিটো কয়, মাছৰ যিটো মান সংযোজিত খাদ্য বস্তু, সেইটো তেওঁলোকে ফিছ পিকল বা মাছৰ আচাৰ বা শুকান মাছৰ তেনেকুৱা ধৰণৰ বস্তু কিছুমান কৰি আছে তেওঁলোকে। কোম্পানীটিয়ে বিভিন্ন মীন পালন কৌশল সফলভাৱে ৰূপায়ণ কৰি লাভৱান হৈছে। তেওঁলোকৰ কাম কাজৰ কিছু আভাস পাইছিলো সঞ্চালক মণ্ডলীৰ পৰা। আমাৰ এফ পি চিটোত 2021 মাৰ্চত আমাৰ মানে হেৰি হৈছিল, আৰম্ভ হৈছিল আমাৰ এফ পি চিটো। আমাৰ এফ পি চিটোত আমাৰ 24খন গাঁৱৰ মানে মেম্বাৰ আছে আৰু, 24খন গাঁৱৰ। কিমান হ'ব মুঠ অংশীদাৰ? 450 তাৰিখত আপোনালোকৰ অংশীদাৰৰ সকলোখিনি ভূমিকালী আৰু জলকালী মিলি 700 হেক্টৰ মান হয়, নহয় জানো? এই সকলোখিনি ব্যৱহাৰ হৈ আছে, ব্যৱহাৰ হৈ আছে স্যার। আপোনালোকে যে এই কৃষক উৎপাদক কোম্পানীটো গঠন কৰিলে, আপোনালোকক কোনে জনাইছিল এই কথাটো, বা আপোনালোকে কেনেকে গম পালে এনেধৰণে কাম কৰিব পাৰি, এই কথাখিনি অকণমান ক'ব নেকি? আমি স্যার, আমি গম পাইছো ডিষ্ট্ৰিক্ট ফিচাৰী অফিচৰ পৰা এপাৰ্টৰ জৰিয়তে আমি স্যার গম পাইছো। তাৰপিছত কেনেকে আগবাঢ়িলে? তাৰে পিছত ছাৰ আমাক একুৱা থাৰ্ড পাৰ্টি হিচাপে আছিলে, একুৱাই আমাক মানে এইখিনি হেৰি নিয়াত সহায় কৰিছে আৰু, তেওঁলোকে গঠন কৰি সহায় কৰিছে। তাৰপিছত আপোনালোকে গঠন কৰিলে, হয় ছাৰ। তাৰপিছত মীন বিভাগে আপোনালোকৰ লগত কি ধৰণে সহযোগিতা কৰিলে?
আমার লগত মীন বিভাগে আমার লগত সপ্তাহত আলোচনা করে আছে, তেখেতসকলে কত এফ আই জি হব, এনেকা এনেকা মানে পরামর্শবিলাক দি আছে, কেনেকে করব লাগিব ডিস্ট্রিক্ট অফিস অফিসর পরে আমাক মানে এইবিলাক কয় আছে। ধর এই কোম্পানিটার অন্তর্গত আপনার আর সরু সরু কিছু গোট আছে নয় জানো? সরু সরু গোট আছে স্যার, সেই গোটবুরে নিজের নিজের কাম করে। হয় হয়, এই গোটেখিন চা চিতা করার কারণে কারিকরীভাবে কোন জড়িত হয়ে আছে? তার স্যার আমি দশজন বিওডি হিসাবে আছো স্যার, তার একটিভ বিওডি পাঁচজন আর প্রমোটর বিওডি পাঁচজন। আমি এই দশজনে আমি গোটাই সাইটটু স্যার এপিসি টু হেরি টু চাই আছো আর গোটাই কামখানি। আর কার্যবাহী বিষয়া সদ্যহতে হয়তো নাই নয় জানো? এটা বর্তমান নাই স্যার, পরবর্তী সময় আপনাদের আক কার্যবাহী বিষয়া নিয়োগ করব। হয় স্যার, আপনাদের দরমহা দিয়ে? হয় স্যার, দরমহা পায় নয় জানো? পায় স্যার। আপনাদের যিনি এই 450 বা 500 আপনাদের অংশীদার আছে, আপনাদের মাহেকত বা বছরেকত বা ছমাহর মূরত কেতিয়াবা লগ হওয়ার ব্যবস্থা আছে? হয় স্যার, আমার বছরত মানে হেৰি হয় স্যার, এজিএম সাধারণ সভা যখন হয় নয় জানো? হয় স্যার। আপনার সাধারণ সভাত আপনাদের বিভিন্ন কথা বতরা আলোচনা করে? হয় স্যার। আর তারপর আপনাদের ব্যবস্থা লয়? হয় স্যার। এই যে আপনাদের আগতে ব্যক্তিগতভাবে মীন পালন করে আসছিল, এটা সংগঠিতভাবে মীন পালন করেছে কোম্পানি গঠন করে, কি পার্থক্য পাইছে? আগতে স্যার আগতে আমি কম আসলে আমার বেনিফিসারি মানে কম আসলে, তেতিয়া আমার পরামর্শটো অলপ হয়তো কম আসলে, এতিয়া বেশি হয়েছে মানে আমার সুবিধাখিনি আগতে কম পাওয়া গৈছিল, এতিয়া যিমানে মানে মানুহটো বেছি বাড়ি যায়, বেনিফিসারি বেছি বাড়ি যায়, তেতিয়া মানে বহু ধরনের মানে দেয়া পরামর্শ পায় আর। এতিয়া মানে আপনাদের দেখিছে যে আপনাদের সংগঠিত হয়ে কাম করতে আপনাদের জোরটো বাড়িছে মুখ্যভাবে কব গেলে নয় জানো? গতি আপনাদের পরবর্তী সময়ত আকো আগবাড়ি যাবর কারণে বিভিন্ন কার্যপন্থা লোক। হয় স্যার। আর আজির তারিখত আপনাদের কি কি কাম করেছে মানে কৃষি বা মীন পালন সম্পর্কীয়, যে আপনার যে পরিকল্পনা বিজনেস প্ল্যান বলে যে কোয়া হয় ব্যবসায়িক পরিকল্পনা, তাত কি কি কথা সাঙুরি লৈছে? আমি তাত স্যার আমি হেৰি লৈছো, এই সিড ব্যাংক এটা লৈছো, তাহলে তাত গুণগত মানের পোনা পোৱা হয়। হয় স্যার, এটা হেডসারি লৈছো। হয়, আর ট্রান্সপোর্ট এখন লৈছো। আর ধর কৃষি সম্পর্কীয়? আর তাত আমি হেৰি কৃষি আমি সরিয়হ 40 বিঘা করেছো এবার। করেছে? হয় স্যার। গতি আপনাদের এইখিনি ইতিমধ্যে কামত অগ্রসর হয়েছে নয় জানো? এই যে আপনাদের কৃষক উৎপাদক কোম্পানিটো গঠন করলে এই অঞ্চলত প্রথম, তে উচৰ বিভিন্ন রাইজ বা আন ঠাইৰ পৰা কোনোবা ব্যক্তি আহিছে নে সুধিবৰ কাৰণে যে এইটো কেনে বস্তু, কেনে ধৰণে আগবাঢ়িব পাৰি, অকমান আপোনালোকৰ লগত আলোচনা কৰিব বা জানিবৰ কাৰণে ইচ্ছা প্ৰকাশ কৰিছে নেকি? আহিছে স্যার, আহিছে। কি কয় তেওঁলোকৰ মতামত কেনে? সিহঁতে কৈ আছে স্যার, ফার্স্টতে সিহঁতে বুজি পোৱা নাছিলে এইটো কেনেকুৱা হ'ব, কোম্পানীটো কেনেকুৱা কেন, তাৰপিছত আমি ভালদৰে বুজাই দিলোঁ, তেতিয়া কৈছে যে এইটো কাম খুব ভাল হ'ব, আমিও ইয়াত সহযোগিতা কৰিম। কোম্পানীটির মীন পালন সম্পর্কীয় কাম কাজত মার্গদর্শকর ভূমিকা গ্রহণ করেছে অগ্রণী প্রগতিশীল মীনপালক আবেদ আলিয়ে। আলিয়ে ইতিমধ্যে বিভিন্ন মীন পালন কৌশল সফল রূপায়ণেরে এক আদর্শর নামান্তর হিসাবে নিজকে প্রতিষ্ঠা করবলৈ সক্ষম হয়েছে। কোম্পানীটির মীন পালন বিষয়ক কারিকরী পরামর্শদাতা আবেদ আলীর অনুভব এনে ধরনের। আজি প্রায় 22 বছরে মাছর তেমনে জড়িত হয়ে আছো, গতি মাছত তেমন একটা লাভজনক তেমনি খেতে আমার, এই খেতে তেমনে বহুত তেমনে লাভ আছে, গতি মানে আজি প্রায় 20 বছরে যে তারমানে ইয়ার উত্তরে তারমানে করে তারমানে যে তারমানে লাভবান হয়েছ এই তারমানে অতুলনীয়। বর্তমান মানে তারমানে বৈজ্ঞানিক ভিত্তিত তারমানে আজি 2 বছর ধরে করে আসো, সেটার তারমানে আরো বেশি লাভজনক। মানে আপনি কি কি কেনেকুয়া ধরনের মীন পালন করে? মানে স্পনের পাই পুরা ডর মীন পালন করো, তারমানে আপনি পোনাটো লয়ে পোনাটো তারমানে নিজে লয়ে নিজে লয়ে আহি পেলায় আপনি তারমানে ফিঙ্গার করো, ফিঙ্গার করে তারমানে সেটু তারমানে ডর করে বিক্রি করো। কিমান হয় বছর আপনার কিমান ডর হয়? মই জবার এটা তারমানে 100 বিঘার পুখুরী। 100 বিঘার পুখুরী? হ্যাঁ, 100 বিঘার পুখুরী তাতে তারমানে মাছ পুহিল মই
ষাঠি হাজাৰ কিন্তু মোক বানপানী অলপ ক্ষতি করলে কিন্তু মোৰ ভাল উৎপাদন হৈছিল কি মাছ পালন করে আপুনি মই তাত তাৰমানে ৰূপচন্দা আছিল 25,000 গ্ৰাছ কাপ চিলভাৰ কাপ কমন কাপ তাৰমানে মিক্সিং কৰি কৰা হৈছিল সংমিশ্ৰিতভাৱে সংমিশ্ৰিত তাৰমানে আপোনাৰতো 22 বছৰীয়া অভিজ্ঞতা মীন পালনত আপুনি কব বিচাৰে যে মীন পালনৰ জৰিয়তে এজন ব্যক্তি বা এটা পৰিয়াল অতি সুন্দৰভাৱে স্বনিয়োজিত হ'ব পাৰে চাকৰি তুলনা কৰিব নোৱাৰে এটা চাকৰিয়ালে মানে ধৰক উপাৰ্জনৰ উপাৰ্জনৰ এটা ফিচাৰীত তাৰমানে এটা ফিচাৰীত তাৰমানে যদি ক'ব লগা হয় মোটামুটি এজন চাকৰিয়ালে 50,000 টকা দৰমহা পায় কিন্তু তাতকৈ তাৰমানে মই বেছি পাওঁ মানে ধৰক মীন পালনটো যথেষ্ট সুবিধাজনক সুবিধাজনক খেতি এই অঞ্চলৰ আপোনাৰ যিখিনি কাম কাজ সেইখিনি চাই পেলাই আপোনাৰ ওচৰত শিকিব বা আপোনাৰ ওচৰত জানিব উদীয়মান যুৱক যুৱতীসকল আহিছে নেকি আপুনি তেওঁলোকক সহায় কৰে আৰু ভৱিষ্যতে আপোনাৰ কিবা এই ক্ষেত্ৰত বিশেষ পৰিকল্পনা আছে নেকি পৰিকল্পনা মানে মই বৰ্তমান তাৰমানে এতিয়া 250 বিঘা মানক কৰি আছো 250 বিঘা 250 বিঘা বৰ্তমান কিন্তু তাৰমানে এইটো তাৰমানে প্ৰায় 1,000 বিঘালৈকে নিয়াৰ কাৰণে তাৰমানে চেষ্টা কৰি আছো মৰা চাউল খোৱা কৃষক উৎপাদক কোম্পানীক বিশ্ব বেংকৰ আৰ্থ সাহায্যৰে ৰূপায়িত অসম কৃষি বাণিজ্য আৰু গ্ৰাম্য ৰূপান্তৰকৰণ প্ৰকল্পৰ আওতাৰে সামৰি লোৱা হৈছে এই প্ৰকল্প অৰ্থাৎ এপাৰ্টৰ জৰিয়তে কোম্পানীটিক সংগঠিত কৰি ৰাজ্যত মীন উন্নয়ন প্ৰশস্ত কৰিবলৈ সংশ্লিষ্ট কাৰ্যবাহীসকলেও চেষ্টাৰ ক্ৰুটি কৰা নাই লগ পাইছিলো অসম কৃষি বাণিজ্য আৰু গ্ৰাম্য ৰূপান্তৰকৰণ প্ৰকল্পৰ মীন বিষয়ক পৰামৰ্শদাতা গুণজিৎ তালুকদাৰক এপাৰ্টৰ অধীনত প্ৰথমতে FPG কিছুমান গঠন কৰা হৈছিল FPG মানে হৈছে ফাৰ্মাৰ্ছ প্ৰডিউচাৰ গ্ৰুপ তাৰপিছত এই যিবিলাক এটা আমাৰ এইটো হৈছে বৰক্ষেত্ৰী ক্লাষ্টাৰৰ অধীনত তাৰ এটা ক্লাষ্টাৰৰ অধীনত আমি যিমান FPG গঠন কৰিছিলোঁ এপাৰ্টৰ অধীনত সেইসমূহ সদস্যক সামৰি তাৰোপৰি আৰু তাৰ এডপ্টেড ফাৰ্মাৰ্ছ কিছুমান আছে বা কিছুমান মীন ইচ্ছুক মীন পালক আছে সেইসকলক সামৰি পেলাই ফাৰ্মাৰ্ছ প্ৰডিউচাৰ কোম্পানী এটা গঠন কৰাৰ এপাৰ্টৰ অধীনত প্ৰভিজন আছিলে গতিকে সেই অনুসৰি আমাৰ নলবাৰী জিলাত 3টা মানে ফিচাৰী ৰিলেটেড FPC গঠন কৰা হৈছে এই FPCৰ উদ্দেশ্য হৈছে মানে একত্ৰিতভাৱে এটা ফিচাৰীৰ ওপৰত বেছ কৰি এটা উদ্যোগ গঠনৰ ফালে আগুৱাই যোৱা গতিকে এনে ক্ষেত্ৰত গতিকে বৰ্তমান এতিয়া আমি আছোঁ এতিয়া মৰা চাউল খোৱা ফাৰ্মাৰ্ছ প্ৰডিউচাৰ কোম্পানীৰ অস্থায়ী কাৰ্যালয়ত আছোঁ এই FPCটো প্ৰায় ইয়াতে বৰ্তমান 450ৰ ওপৰত অধিক সদস্য আছে গতিকে এই ইয়াৰ ভিতৰত আমাৰ এপাৰ্টৰ অধীনত আমি গঠন কৰা FPCৰ মেম্বাৰো আছে আৰু এপাৰ্টৰ আমাৰ এতিয়া যিটো টেকন'লজি এই টেকন'লজিক এডপ্ট কৰা এডপ্টেড ফাৰ্মাৰ কিছুমানো আছে বা তাৰ দাঁতিকাষৰীয়া যিবিলাক মীন পালক বা ইচ্ছুক সেইসকলকে সামৰি প্ৰায় বৰ্তমান 450মান সদস্য ইয়াতে অন্তৰ্ভুক্ত হৈছে এতিয়া এওঁলোকৰ এতিয়া যিখিনি মানে ফৰ্মেলিটিজ মানে কোম্পানী এটা কোম্পানী এইটো হৈছে আণ্ডাৰ কোম্পানী এক্ট যিটো আমাৰ ইণ্ডিয়ান কনষ্টিটিউচনৰ যিটো কোম্পানী এক্ট আছে যেনেকুৱা টাটা কোম্পানী বিৰলা কোম্পানী সেই ইয়াৰ ৰুলছ এণ্ড ৰেগুলেশ্যন এভ্ৰিথিং ছেম কোম্পানী এক্টত মানে ছ'চাইটি বেলেগ ছ'চাইটিটো অকল এটা ষ্টেটত আবদ্ধ থাকে কিন্তু এই কোম্পানীটো অল অভাৰ ইণ্ডিয়াত কাণ্ট্ৰিত ইহঁতৰ এক্টিভিটিজবিলাক এক্সটেণ্ড কৰিব পাৰে এজ পাৰ কোম্পানী এক্ট গতিকে সেই গোটেই ফৰ্মেলিটিজ কৰাৰ পিছত এওঁলোকৰ বৰ্ড অফ ডিৰেক্টৰ থাকে চিফ এক্সিকিউটিভ অফিচাৰ সেই গোটেইখিনি ইনফ্ৰাষ্ট্ৰাকচাৰখিনি হৈ বৰ্তমান এওঁলোকৰ বেনিফিচিয়াৰী যিখিনি কণ্ট্ৰিবিউচন সেই গোটেইখিনি সেইখিনিও আগবাঢ়ি এতিয়া এওঁলোকৰ যিটো বিজনেছ প্লেন তাৰমানে এওঁলোকে প্ৰথমতে কেনেধৰণৰ ব্যৱসায় এনেতো কৰা নাই এওঁলোকৰ উদ্দেশ্যটো হৈছে কি এওঁলোকে মীন উৎপাদন বা মীন ক্ষেত্ৰৰ লগত জড়িত খেতিৰ জৰিয়তে এওঁলোকে আৰ্থিকভাৱে উন্নতি কৰা আৰু এটা ব্যৱসায় এটা উদ্যোগ এটা গঠন কৰা গতিকে অকল FPCটো বনালেও নহ'ব এওঁলোকৰ এটা ফিউচাৰ প্লেন কিছুমান লাগিব গতিকে সেইটোক বিজনেছ প্লেন বুলি কয় গতিকে আমি ইয়াৰ পাৰ্শ্ৱৱৰ্তী অঞ্চলবিলাক আমি অধ্যয়ন কৰি মানে কোনটো ক্ৰপ ইয়াতে চুইট কৰিব তাৰ ওপৰত বেছ কৰি আমি বিজনেছ প্লেন এটা বনাইছোঁ এওঁলোকে সদ্যহতে এতিয়া হেচাৰী মানে মাছ পোনা উৎপাদন পোনা উৎপাদনৰ মানে ব্ৰুড বেংক বুলিও কয় মানে সেইটো এটা এক নম্বৰ ব্যৱসায় হিচাপে লোৱা হৈছে ইয়াত তেওঁলোকে তাৰমানে
মাছৰ যিটো খাদ্য এওঁলোকৰ যিখিনি এফ পি চিৰ আণ্ডাৰত যিখিনি পুখুৰী আছে তাৰ কাৰণে যিখিনি প্ৰয়োজনীয় খাদ্য সেই খাদ্যখিনিৰ কাৰণে এওঁলোকে এটা ফিছ ফিড মিলৰ প্ৰস্তাৱ গ্ৰহণ নিজে কৰিব আৰু যদি ৰৈ যায় সেইখিনি বিক্ৰী কৰিব তাৰপিছত এওঁলোকে এওঁলোকৰ এই যিটো 450 মেম্বাৰ আছে ইয়াৰ ভিতৰতে কি দুখনমান এপাৰ্টৰ অধীনতে উন্নয়ন কৰা বিল ডেভেলপমেণ্ট কমিটিও আছে গতিকে সিহঁতো এই যিহেতু এই এফ পি চিৰ আণ্ডাৰতে আহি গ'ল গতিকে সেই বিল দুখন উন্নয়ন ইয়াতো সোমাই যাব গতিকে বিলতো তেওঁলোকে ইণ্টিগ্ৰেটেড ফাৰ্মিংটো আৰম্ভ কৰিব মানে সমন্বিতটো কৰিব তাৰপিছত আৰু এওঁলোকৰ যিমানখিনি মেম্বাৰ আছে তেওঁলোকৰ পুখুৰীত যা প্ৰত্যেকজন মেম্বাৰে এটা প্ৰাইমাৰী প্ৰডিউচাৰ তাৰমানে প্ৰত্যেকজন মেম্বাৰৰে মাছ উৎপাদনৰ পুখুৰী আছে আৰু তেনে প্ৰাইমাৰী প্ৰডিউচাৰটো কম্পালচৰি মানে মাটি নথকা মানুহ এজন হ'ব নোৱাৰে উৎপাদন কৰা মানে ইনফ্ৰাষ্ট্ৰাকচাৰ থাকিব লাগিব মানে এক বিঘা পুখুৰী হওক বা ডেৰ কঠাই হওক এওঁলোকৰ এটা উদ্দেশ্য কি যিখিনি পুখুৰীবিলাক আছে এওঁলোকে এফ পি চিৰ আণ্ডাৰত তাৰমানে লিজ ছিষ্টেমত ল'ব লৈ বহল ভিত্তিত এওঁলোকে আহি গ'ল মাছ প্ৰডাকশ্যন মাছৰ পোনা প্ৰডাকশ্যন ইণ্টিগ্ৰেটেড ফাৰ্মিং তাত বিল ফিচাৰী এনেকৈ ষ্টেপ বাই ষ্টেপ আমি বিজনেছ প্লেনটো প্ৰস্তুত কৰিছোঁ এতিয়া ইয়াৰ পিছত আমি নেক্সট ষ্টেপটো আমি আৰম্ভ কৰিম কৃষক উৎপাদক কোম্পানীৰ জৰিয়তে মীন পালনত জড়িত হৈ একেবাৰে শেষ লাভাংশৰ মুদ্ৰাটোৰো সকলো অংশীদাৰ হ'ব পাৰে কৃষক উৎপাদক কোম্পানী প্ৰকৃতাৰ্থত সময়ৰ আহ্বান প্ৰায় 500 অংশীদাৰৰ সমষ্টি মৰা চাউল খোৱা কৃষক উৎপাদক কোম্পানীয়ে মীন পালন গুণগত মানৰ মীন পোনা উৎপাদন সমন্বিত ধান আৰু মীন পালন মীন পোনা ভাণ্ডাৰ আদি প্ৰযুক্তি ৰূপায়নেৰে নিজে লাভৱান হোৱাৰ লগতে অঞ্চলটিৰ আৰ্থ সামাজিক প্ৰগতিত ব্যাপক ইতিবাচক অৰিহণা যোগাবলৈ সক্ষম হৈছে ৰাজ্যৰ আন অঞ্চলসমূহতো অনুৰূপ দৃষ্টিভংগীৰে কৃষকসকল সংগঠিত হৈ গোট গঠন কৰি মীন পালনত ব্ৰতী হলে মীন উৎপাদন বৃদ্ধিৰ লগতে অৰ্থনৈতিকভাৱেও লাভৱান হ'ব আপোনাক যাৱতীয় সহযোগিতা আগবঢ়াব মীন বিভাগ আৰু গ্ৰাম্য ৰূপান্তৰকৰণ প্ৰকল্প সদায় প্ৰস্তুত किसान भाइयों गांठ बांध लो बहुत बहुत है काम की समृद्धि के पैगाम की मिट्टी के मिजाज को समझो मिट्टी के हर रास को समझो मिट्टी की तुम जांच कराओ मुफ्त सॉइल हेल्थ कार्ड ले जाओ कभी मुनासिब बीज लगाओ सही किस्म की खाद ले आओ जितनी जरूरी उतनी डालो सही मात्रा खुद पहचानो इसको अपना मंत्र बना लो मिट्टी की सेहत तो जानो बात बहुत है काम की कम लागत अधिक वरदान की किसान भाइयों गांठ बांध लो आज ही मिट्टी की जांच कराएं राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जा কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ